জীবনের শেষত মৃত্যুর দ্বারত আপ্রাণ চেষ্টা করিলেও মৃত্যুই শেষ আশ্রয়। ধর্মপদ 237। বুঢ়া বয়সত তুমি শেষ আয়ুসলৈ উপনীত হৈছা, যমৰ ওচৰলৈ যাত্ৰা কৰিছা। এই শেষ পথত তোমাৰ কোনো আশ্ৰয় নাই, সাৰথিও নাই, আৰু পথৰ বাবে আহাৰো নাই, ক্ষমতাও নাই, সকলো শেষ। কিন্তু যমদূত আহি নিচেই ওচৰ পালেহি। তুমি ভয়ে খাইছা, চাৰিওফালৰ পৰা ভয়ে খেদি আহিছে। পিছে পিছে যমদূতে খেদি আহিছে। সন্মুখতো মৃত্যু দেৱতাই নখাল হাত মেলি দাঁত বিকটাই আগুৱাই আহিছে। হায় হায়, কলৈ গ'ল তোমাৰ আপন স্বজনবোৰ, যাৰ বাবে জীৱনটোকে পানী কৰিলা? সিহঁত আজি কলৈ গ'ল? সকলো পৰ, সকলো মিছা। কোনেও তোমাক ৰক্ষা কৰিব নোৱাৰে, কোনেও তোমাক আশ্ৰয় দিব নোৱাৰে। সকলোৰে বাবে মৃত্যুৱে শেষ আশ্ৰয়। ধৰ্মপদ 237। উপনীত বয়স দানিষি সম্পয়াতসি যমস্য সন্তিকে বাসপিছতে নথি অন্তরা পথেয়ম পিছতে ন বিজ্যতি। ধর্মপদ 237।